তোমার মই আছো বগামাটিত আৰু এই বগামাটিত আহিব লগা আৰে ঘৰৰ পৰা আহিব লাগিব তেতিয়া বলক ঘৰৰ পৰা পুৰা বগামাটিলৈ যাত্ৰা আৰম্ভ কৰোঁ গাইজ আজি তুমি নতুন ভিডিঅ' মানে গাইজ পুৱাই পুৱাই মানে মই ডাইৰেক্ট গাড়ীৰ ওপৰত অৰ্থাৎ গাড়ীৰ ওপৰত মানে আপোনালোকে নিশ্চয় ভাবিছে আজি ক'ৰবাত যাম মানে ৰাতিপুৱা ৰাতিপুৱা গাড়ীৰ ওপৰত আছোঁ ক'ৰবাততো যাবই লাগিব আছে আমাৰ ৰতন ভাইৰ লগত একদম পূৰা চুলি তুলি দাঢ়ি চাৰি কাটি একদম পূৰা ৰেডি অৰ্থাৎ মানে গাইজ আমাৰ এতিয়া মানে বহুত গৰম আমাৰ এতিয়া বোলো না আপোনালোকৰ ফালে বহুত গৰম মানে ৰ'দটো এনেকুৱা লেভেলত দিয়ে নহয় মানে গাইজ গৰমত মানে থাকিব নোৱাৰি আৰু তাকেই ভাবিছোঁ যে এই গৰমটোক অলপমান ঠাণ্ডা কৰিব পৰা নাযায়নে ঠাণ্ডানো ক'ত কৰিম আমি গৈ আছোঁ আজি মানে বাক্সা জিলাত এই গাইজ ক'ত যাম সেইটো নকওঁ বাৰু গম পাব ভিডিঅ'টো শেষলৈকে চাই থাকক নে কি ৰতন ভাই তেতিয়াহ'লে বলক আমি আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ মানে গাইজ কি জানালে এটা কথা কওঁ মই মানে যোনদিনা ওলাইছো চাইডত মানে মই ৰেল গেটটো মানে পৰি থাকোঁ কিন্তু আজি ভাগ্য ভাল যে আজি ৰেল গেটটো পৰা নাই নহ'লে মই গাইজ বিশ্বাস কৰিব নে আধা ঘণ্টা মই 45 মিনিট 1 ঘণ্টা 1.5 ঘণ্টা এনেকৈ ৰৈ যাব ৰেল গেটত নে কি আৰু ভাই হয় হয় বৰ্তমান আমি নাগৰীজুলি পাৰ হ'লোঁ আৰু নাগৰীজুলিৰ পৰা এতিয়া এইটো ৰাস্তাতে যাব লাগিব ডাইৰেক্ট পূৰা বগামাটি আৰু বগামাটিলৈকে বেছি নাই আৰু অলপমান আছে গৈ আছোঁ আৰু চিনাৰীটো বহুত বেছি ধুনীয়া চাওকচোন কি মজা চিনাৰী একদম পূৰা মজা লাগিছে এতিয়া গৈ আছোঁ আমি চাইছোঁ আৰু এয়া আছে নাগৰীজুলিৰ চাহৰ বাগিচা মই ভাবিছিলোঁ যে আপাৰ আছামৰ ফালে চাহৰ বাগিচা আছে কিন্তু তামোলপুৰ ছাইডত যে চাহৰ বাগিচা আছে বাক্সা জিলাত মই গম পোৱা নাছিলোঁ আজি মানে ফাৰ্ষ্ট টাইম দেখিলোঁ চাহৰ বাগিচা গাড়ী চাই লওক দুটা চাৰি চাহৰ বাগিচা এইফালে এনেকুৱা ৰাস্তা আৰু এনেকৈ গৈ আছোঁ বগামাটিলৈকে বেছি নাই আৰু 11 কিলোমিটাৰমান আছে পাওঁ আৰু অলপমান আছে মানে গেছ মানে এইখিনি জেগাত সোমাৰ লগ লগ মানে কেনেকুৱা মানে ঠাণ্ডা ঠাণ্ডা কিবা এটা হাৱা এটা সোমাই আছে মানে কিবা এটা অনুভৱ হৈছে মানে আহি পালোঁ বগামাটি পিকনিক স্পটৰ গেট এইটো হৈছে গেট আৰু ইয়াতে এতিয়া গেট পাছ ল'ব লাগিব ফাইনেলি সোমাই গ'লোঁ বগামাটি পিকনিক স্পটত আৰু এয়া হৈছে বগামাটি পিকনিক স্পট মানে এইফালে মানে গেট পাছ ল'ব লাগে আৰু গেট পাছ তোমাৰ আপোনাৰ কৈ দিওঁ কিছুমানে নাজানিব পাৰে মানে মানুহৰ গেট পাছ ল'ব নালাগে কিন্তু মানে বাইকৰ চাৰিচকীয়াৰ গেট পাছ ল'ব লাগে বাইকৰ হৈছে 50 টকা আৰু চাৰিচকীয়াততো বাৰু গম নাপাওঁ মই আৰু এনেকৈ গেট পাছ ল'বলৈ সোমাই আহিলোঁ আৰু আগৰ ফালে আছে এনেকৈ ভূটানৰ পাহাৰ মজাকৈ বাইকখন ইয়াতে পাৰ্কিং কৰি ল'লোঁ আৰু বাইক পাৰ্কিং কৰি পেলাই এতিয়া যাম ডাইৰেক্ট গা ধুবৰ কাৰণে আৰু সেইফালে চাওকচোন কি মজাকৈ ঢৌ আহি আছে পানীৰ বাই এনেকৈ বগামাটি কেনে লাগিছে ঢৌ কাৰণে ঢৌ ডেঞ্জাৰ ঢৌ নেহি যাম গাইজ আছে বগামাটি আৰু চাৰা বগামাটি সেইফালে খেলি আছে খেলা বগামাটিৰ পাৰত মানে এইফালে আছে এই বগামাটি ৱাও গাইজ পানীবিলাক দেখি পেলাই মানে গা ধুব মন গৈছে মানে কিন্তু গাইজ কাপোৰো অনা নাই নহয় এতিয়া তাকে ভাবছোঁ ৰতন ভাই অ ৰতন কি কৰিবি ভাই তই গা ধুবি নেকি এতিয়া তই গাইজ পানী চাওক না পানী পানী আ হা হা এই গাইজ কি ঠাণ্ডা কি মজা শীতল পৰি যাব গাইছে গা ধুবি গা ধুম গাইছে গা ধুম ধুম অলপ টাইম ৱেইট কৰক গা ধুম গাইজ আৰু এই পানীটো চাওকচোন কিমান চাফা পানী মানে এনেকৈ যদি আমি ভৰিখন দি দিওঁ নহয় ডাইৰেক্ট পৰি দেখাই পাই চাই লওক পানী চাফা কি চাফা পানী চাই লওক একদম মানে মজা ফাইনেলি নামি দিলোঁ একদম পূৰা আৰু এনেকৈ একদম পূৰা চাফা পানী একদম গাইছে কি মজা পানী আৰু এই পানীত গাইছ নামি ফেলে বহুত বেছি ভাল লাগে আৰু এইফালে আহিছে ঢৌ আৰু এই ঢৌত বাৰু মই নাযাওঁ কাৰণ গাইছ দ্ৰুতগতি স্বৰ্গবাসী বুলি কৈছে মানে মানুহে মানে কেনেকুৱা আমাৰ সাঁতুৰিব নাজানো নে গাইছ মানে ইমান বেছি পানীত যদি মই গুচি যাওঁ নহয় গাইছ মই ডাইৰেক্ট পূৰা যাই পেলাই একদম পূৰা গাইছ ভূটান ওলাম ভূটান সেইকাৰণে মই তাতে নাযাওঁ এতিয়া গাটো আমি এতিয়া অলপমান ধুই দিওঁ আৰু নে আৰু এনেকৈ খুলি দিলোঁ ঘড়ী আৰু এইফালে শ্বাৰ্ট আনা নাই মানে কাপোৰ সেইটো কাৰণে মানে এনেকৈ মানে এইটো লংপাৰে এনেকৈ গাইছ এনেকৈ ধুই দিম তাৰমানে গা একদম পূৰা জীৱ হ'ব গাইছ নে কি গাইছ এনেকৈ মই আৰু গাইছ বহি দিম লাগে এতিয়া বহি দিলোঁ গাইছ জীৱ হ'ব এতিয়া কি শীতল গাইছ কি মজা লাগছি এনেকৈ বহি দিলোঁ একদম পূৰা মজা গাইছ
আরো হৈ গলে যে গাধুয়া আর ইমান বেশি ইয়াত গাধি থাকো মানে জ্বর উঠি যাব মোর মানে গাইস স্বাস্থ্য তো বেয়া গেলে কথাটা বেয়া যাব না আপনার ভিডিও কারণে ভিডিও বানাব নিম আর এনেকা আপনার আইব বগামাটিত বহুত বেশি ভাল লাগে আমার তাতে ইমান গেলা গরমত মরি থাকাত আপনার যদি একবার ইয়াত বগামাটিত আই যায় নয় একদম মজা ফিলিংস লই যাব পারিব বহুত বেশি ঠান্ডা লাগি গেছে মোরও আর আপনার ফিলিংস এটা দিব চেষ্টা করলো আর বেলেগ বেলেগ জায়গা যাম বারো আপনাদের যদি আজির ভিডিও ভাল পাইছে লাইক কমেন্ট শেয়ার করে দিব আর যদি কোনো নতুন কাজ আছে চ্যানেলটি সাবস্ক্রাইব করে দেব তা যদি মানে আসিল দিয়ক বাই বাই।